নমস্কাৰ পুনৰবাৰ আপোনালোকক কৃষ্ণ কৃপাময় চেনেলটোলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে শ্ৰীকৃষ্ণ গীতাভাগৰ চতুৰ্দশ অধ্যায় গুণত্ৰয় বিভাগ যুগ শ্ৰৱণ কৰি আছে এতিয়া আছে তাৰ পিছৰ অংশ এৰাম কৃষ্ণে বোলে শৰীৰৰ ন গোটা দ্বাৰ দ্বাৰত চিনয়তাৰ অষ্টপদ লিংগ গুজব বাক্য কৰ্ণ ঘ্ৰাণ চক্ষুষে ইন্দ্ৰিয় এহি দৰণৱস তিনি গুণ কাৰ্য কাৰ যেন লক্ষী যেন গুণ যেন কৰ্ম শুনা কহু সখী ৰাম কৰ্ণে শুনে হৰি কথা মুখে নাম স্মৰে দুইশানস্ত ৰ কৰ্ম কৰে মনে চৰণকচিন্তে নজান অয়ান চৈশ পৰ স্ত্ৰীকদেখি কনে মাতৃ জ্ঞান ৰামপুত্ৰ হেৰিটো কলে আপোন ভাৰ যাত ভাৰ্যাবিনে আনত ন কুপাত নৱদাৰে এহিমতে চিন যত সিজনতঃ সতগুণ আচয়সাক্ষাত ৰামপাপ্য বস্তুলৈ অভিলাষ কৰে বৰ উচ্চ নিচ কৰ্ম কৰি দুখ পাৱে ঘূৰ বোলে কিছু ধন আছে আৰু কিছু শোক পাৰিলে মহ সুৱ পাৰিলে কৰে শোক সংকল্প কৰি কৰ্ম কৰে যিটো জন ৰজুগুণ জানা সখী এটে ক লক্ষণ ৰামাহিকে প্ৰকাশজাৰ বিবেকৰ আপোনাৰস্ব ধৰ্মত সংকল্প বৰ্জিত ব্ৰতদান হোম শ্ৰাদ্ধ কুতপৰ বেলা তো নিদ্রা থাকে করি অবহেলা নিকটে আসয় তীর্থ আলাস নজায় খাবৰ বেলাত স্নান করে পানি খায় রাম নিদ্রালয় স্বমী সাত জীৱা পূজা অৰ্চা কৰে আৰু নাহি থিত প্ৰমাদেনে ৰয়তা ক নাহি সাৱধান তমুগুণী আৰু জানা এতে কলক্ষণ ৰাম তিনি গুণে থাকি মৰি পাৱে যিটো লোক অনুষ্ঠানুক্ৰমে শুনি এক সত্ৰ গুণগোত ত্ৰিবিধ প্ৰকাৰ উত্তম মধ্যমকতো অধময় আচাৰ উত্তম যে সতগুণ সত্ৰ লোকে স্থিতি মধ্যম সত্ৰ স্থান হুৱে অমৰাৱতী ৰাম সামান্য সত্ৰক গুণেশে গন্ধৰ্বলোক পাৱে গুণত তাৰ তনি সফল হুৱে ৰজুগুণী মত্ৰ লোকে কৰে অৱস্থান সৰ্বদায় দুসময় কৰ্মে প্ৰধান ৰামতম গুণে অধে থাকি কৌৰে সিংহা কৰ্ম সিংহ ৰাঘ কুকুৰতা ৰসে জন্ম উৰ্ধত গুণে থাকি দিব্য ভোগক দে ৰজগুণে কৰ্ম বিষ প্ৰকৃতিৰ গুণে সংগে জীৱ বন্ধ লয় গুণে বন্ধ যাৱে আপোনাক কনানয় জীৱৰ বন্ধৰ কথা শুনিও কাৰণ ভোগৰ ইচ্ছাই বিষয়ক জানে মন মিছা বিষয়ত থাকি মহহে বৰ মোহত থাকিয়া উপজয় অহংকাৰ অহংকাৰে থাকি পাছে ভ্ৰময়ো উপজয় ভ্ৰমে মতিনি দেখিলে দৈত বুদ্ধিহ দ্বৈত বুদ্ধি ভৈলে অসমবে জ্ঞান নষ্ট দেহ জীৱ আত্মা ক কৰে অভিমান ৰাম অভিমানে থাকি ভোগ ইচ্ছা কৰ্ম কৰে সুখ দুখ জীৱ বন্ধ কৰ্ম ৰ সংস্কাৰে অহি মতে কৰ্মৰ বাসনা বাঢ়ি যায় যদ্য পিছই তইন জীৱে সংসাৰক পায় এবে যেন মতে জীৱ সংসাৰ এৰায় শুনা কহো তাহাৰ যে তৰণয়ো উপায় যে পুৰুষৰ যে বিবেক উপজয় আত্মা কয়কৰ্তা বুলি তেবে হেজানয় বিবেক বৈৰাগ্যে থাক জানে আত্মজ্ঞান দেহ ভিন্ন জীৱ ভিন্ন দুই তত্ব জ্ঞান ইন্দ্ৰিয়ৰ কৰ্ম ইন্দ্ৰে কৰে গুণে থাকি আত্মা সবাকাৰে দেখি হৈ আছে সাহী গুণই আত্মা বিভাগকো জানেহি ভাৱে সংসাৰ এৰাই সিটো মুখ্য পদ পাৱে মতে গুণে অতিক্রমী কিতু সংসার এয়তার নাহি জন্ম মৃত্যু উরা বিষয়ক রিজার স্থির তু জন সত্ৰ সুবৰ্ণৰ যে ৰূপতলোহাময়ম তিনি গুণ নিহলে যে সবাকো বান্ধয় তিনিগুণ একে দুখ সংসাৰক নেয়ম অমৃত সো কতি খাইলে সবে বিষ্ঠয় যেবে আছে নৰ তিনি গুণৰ ভিতৰ সুসোষ জন্ম মৃত্যুণেৰে সংসাৰৰ যদি বোলা তিনি গুণে সবাকো বান্ধয় ব্ৰহ্মা হৰ যে নমতে সংগে বন্ধনয় ৰাম ব্ৰহ্মাৰ যুগুণে পৃথিৱী কৰয় প্ৰচাৰ তুমগুণে সৰে তাক কৰয় সংসাৰ সংসাৰ অ যদিহে ন বোলে আসংসয় কৰা মনে গুণে থাকি দুখন ন পাৱ সি কাৰণে সজে পালে সংসাৰয় ঈশ্বৰ আজ্ঞায় যদি কৰ্ম কৰে তু কৰ্মে লিপ্ত হয় নয় অ মোৰ আজ্ঞা মানি আজে গুণতে নিৰ্গুণ যেন অজলে পদ্মপত্ৰ নিলি পয় পুনৰ অৰাম পাৰ্থে বোলে কথা শুনি ভৈলাই আনন্দিত পুনৰ পি কহা কাক বোলে গুণা কিমতে চি নয়তা ক কিমত কোনোবা প্ৰকাৰে হুৱে সংসাৰৰ পাৰ অ কৃষ্ণে বোলে অৰ্জুন শুনিও মাক স্থিতজ্ঞ বুলি পূৰ্বে কহিল সৰ্বস্থানে হুৱে প্ৰজ্ঞাপ্ৰত তাকে স্থিত প্ৰজ্ঞ বুলি সেহি গুণাতীত অহুমৰ মৃত্তি কাহিলা দেশয় সমান নিন্দা প্ৰশংসাত দাহি মানপ মান জগত কহৰিময় দেশে আপোনাক শিকাৰণে গুণেন ৰয় চলিব মিত্ৰটো সমভাৱ পৰিচিত্ৰ যাৰ মন অসুস্থলা সেহি গুণাম্বিত গুণকাৰ্য ইন্দ্ৰিকৰে মই তাত ভিন্ন গুণত থাকিয়া যেন সখী উদাসীন সমস্তেৰিয়া চিত্ৰ কৰিলে কষাৰ মোতে দৃঢ় ভক্তি কদেদি ব্যভিচাৰ অ কি কহিব সখীতাৰ ভক্তিৰ মীমা ঘনীভূত হৈ আৰ ব্ৰহ্মাৰ প্ৰীমা অধ্যায় তাতপৰ্য মাত্ৰ জানায়ে সি মানে গুণভেদ নহয় মো সুৰ ভক্তি বিনে হে নজানি কৰা নৰভকতি প্ৰৱন্ধ বীণা ভক্তি সংসাৰৰ নচাৰ বন্ধ ভক্তি বীণে সাধন যে নাহিকে অপ অতিৰ সাধন আদ্ৰ শ্ৰণ কীৰ্তন সবাতো অধিক শ্ৰেষ্ঠ নামক স্মৰণ ও নামৰ সমান নাহি যুগ কৰ্ম ভক্তি পৰায় নে সি জন ব্ৰহ্ম ৰাম কহ গোবিন্দ মিশ্ৰে শুনিও ৰ গৰ হম মৰামৰাম হৰামৰাম কৃষ্ণ চতুৰ্দশ অধ্যায় সমাপ্ত